আজি মই তোমালোকৰ লগত আলোচনা কৰিম অসমীয়া আৰু ইংৰাজী ভাষাৰ ৰামধেনু ৰং কেইটা আৰু কি কি। তেন্তে বলা আৰম্ভ কৰোঁ। ৰামধেনু ৰং হ'ল সাতটা। বেঙুনীয়া, বেঙুনীয়া ৰঙক আমি ইংৰাজীত কওঁ ভায়োলেট। ঘন নীলা, ঘন নীলা ৰঙক আমি ইংৰাজীত কওঁ ইণ্ডিগো। নীলা, নীলা ৰঙক আমি ইংৰাজী ভাষাত কওঁ ব্লু। সেউজীয়া, সেউজীয়া ৰঙক আমি ইংৰাজী ভাষাত কওঁ গ্ৰীণ। সুমথিৰা, সুমথিৰা ৰঙক আমি ইংৰাজী ভাষাত কওঁ অৰেঞ্জ। আৰু ৰঙা, ৰঙা ৰঙক আমি ইংৰাজী ভাষাত কওঁ ৰেড। চ' ফ্ৰেণ্ডছ, আজিলৈ ইমানে। যদি আমাৰ ভিডিঅ'টো চাই ভাল পাইছে তেন্তে লাইক কৰি দিব, চেনেলটোক ছাবস্ক্ৰাইব কৰি দিব। আকৌ আহিম এটা নতুন ভিডিঅ'লৈ এটা নতুন বিষয়ৰ লগত। তেতিয়ালৈ ধন্যবাদ।